নমস্কাৰ দোস্ত মই পৱন আপোনাক স্বাগতম জনাইছোঁ মোৰ চেনেল ছাবস্ক্ৰাইব চেনেলটো তো আজি আমি আপোনাৰ মানে লৈ আহিছোঁ গুগল পে' তো যদি আপোনাৰ দোকান বা শ্বপ আছে তো আপুনি কেনেকৈ এইটো লাভ কৰিব কেনেকৈ তো কেনেদৰে কিদৰে পাব এইটো সম্পূৰ্ণ ফ্ৰী তো বলক ভিডিঅ'টো আৰম্ভ কৰোঁ। তো বন্ধুসকল এইটো হৈছে আপোনাক মই আনবক্সিং কৰি দেখুৱাইছোঁ আপোনাক। ইয়াত মই এবাৰ খুলি চাইছিলোঁ তো আৰু এবাৰ খুলি দেখুৱাওঁ আপোনাক। তো এইখন দেখা পাইছে এইটো হৈছে আৰু ষ্টিকাৰ। তো বন্ধুসকল চৰি ফৰ ফোন কলছ আৰু ইয়াতে আছে এটা ষ্টেণ্ড য'ত আপুনি এইটো এনেদৰে লগাব পাৰিব, ঠিক আছে। আৰু এইটো এপ্লাই কৰাৰ পিছত আপোনাৰ 2 দিনমানৰ ভিতৰত আহি যাব, 2-3 দিন লাগে, তাৰপিছত আপুনি পাই যাব। আৰু লগতে আপুনি 2টা ষ্টিকাৰ পাব গুগল পে', ঠিক আছে। বন্ধুসকল এইটো এটা QR কোড হয় যাৰ যোগেদি আপুনি মানে পে'মেণ্ট ৰিচিভ কৰিব পাৰিব, ঠিক আছে। আৰু পিছফালে আছে এইটো হেল্পলাইন নাম্বাৰ আৰু ইয়াতে আপুনি 24x7 আৱাৰ্ছ আপুনি যদি কিবা হেল্প লাগে এতিয়া কল কৰিব পাৰিব এইটো নম্বৰত। তো বন্ধুসকল পোনপ্ৰথমে আপুনি গুগল প্লে ষ্ট'ৰত আহিব, অহাৰ পিছত ইয়াতে চাৰ্চ কৰি ল'ব গুগল পে' ফৰ বিজনেছ। তো চাৰ্চ কৰাৰ পিছত আপুনি যিটো ফাৰ্ষ্ট এপ আহিব এইটো ডাউনলোড কৰি ল'ব লাগিব আপোনাক। তো মোৰ অলৰেডি ডাউনলোড আছে, তো মই অ'পেন কৰিছোঁ আৰু ইয়াতে কণ্টিনিউ উইথ ইউৰ জিমেইল একাউণ্ট, আপোনাৰ জিমেইল একাউণ্টে লগ ইন কৰিব লাগিব। কৰাৰ পিছত ইয়াতে আপোনাৰ এড এ নিউ বিজনেছ এড্ৰেছ, আপোনাৰ য'ত বিজনেছ দোকান বা আছে শ্বপ তাতে আপোনাৰ এড্ৰেছখিনি দি দিব, ঠিক আছে। তো আপোনালোকে সম্পূৰ্ণ যাব ষ্টেপ বাই দেখুৱাইছোঁ আপোনাক, আপুনি স্কিপ নকৰিব ভিডিঅ'টো। তো তাৰপিছত আহিব আপোনাৰ দোকানৰ নাম আৰু বিজনেছ টাইপ লিখিব আপুনি দিব, প্ৰাইভেট পাৰ্টনাৰশ্বিপ, চ'ল প্ৰপ্ৰাইটাৰশ্বিপ এইবিলাক দি দিব আপুনি, ঠিক আছে। তো আপোনাৰ নাম দিব ফাৰ্ষ্ট, তো দিয়াৰ পিছত কণ্টিনিউ কৰিব। তো বিজনেছ অনাৰ নেম দিয়ে কণ্টিনিউ। তাৰপিছত কেটাগৰী আহিব, কেটাগৰী আপুনি চিলেক্ট কৰি ল'ব। তো মই ইলেক্ট্ৰনিক্স এণ্ড চেলছ দিছোঁ, আপুনি কেটাগৰী হিচাপত চিলেক্ট কৰি ল'ব, গ্ৰচাৰী বা অন্য কিবা আপোনাৰ যি আছে। তো এনেকৈ চিলেক্ট কৰি কণ্টিনিউ কৰিব। তো চব কেটাগৰী আছে মানে কিছুমান আছে, তো এই হিচাপে আপুনি চিলেক্ট কৰি ল'ব। তাৰপিছত আপোনাৰ মোবাইল নম্বৰটো এণ্টাৰ কৰি দিব, ইয়াতে আপোনাৰ যিটো নম্বৰত আপুনি ৰেজিষ্টাৰ কৰিব সেই নম্বৰটো ইয়াতে এণ্টাৰ কৰি দিব। তাৰপিছত নেক্সট ক্লিক কৰি দিব। তাৰপিছত আপোনাৰ মোবাইলত এটা OTP আহিব, তো এই OTPটো ইয়াতে এণ্টাৰ কৰি দিব লাগিব আপুনি, ঠিক আছে। তো মই OTPটো এণ্টাৰ কৰি দিছোঁ। তাৰপিছত কণ্টিনিউ বটনটোত ক্লিক কৰি দিব। তো কণ্টিনিউ ক্লিক কৰি দিয়াৰ লগে লগে আপোনাৰ পেন কাৰ্ডৰ ফাৰ্ষ্ট ফটোটো লাগিব আৰু পেন কাৰ্ড নাম্বাৰ আৰু GST অপশ্যনেল। তো যদি আপোনাৰ GST নম্বৰ আছে তো আপুনি দিব পাৰে, আদাৰৱাইজ এইটো ব্লেংক ৰাখিব। তো আৰু তাৰপিছত আপোনাৰ বিজনেছ লোকেশ্যন, আপোনাৰ লোকেশ্যন ক'ত সেইখিনি আপুনি এণ্টাৰ কৰি দিব। তো এইবিলাক ষ্টেপ বাই হয়, আপুনি এইবিলাক ফিল আপ কৰি যাব লাগিব। তো মই মোৰ এড্ৰেছ দি দিছোঁ, তো মই ধুবুৰী হয় মোৰ এড্ৰেছ, ঠিক আছে। তাৰপিছত তাৰপিছত কনফাৰ্মৰ মেপ, তো আপোনাৰ দোকানখন ক'ত আছে সেই লোকেশ্যনটো আপুনি পিন কৰি দিব, সেই হিচাপত আপোনাৰ হৈ যাব। তো আপুনি জুম কৰি এনেকৈ পিন কৰিব একদম ছেম লোকেশ্যনত, ঠিক আছে। তাৰপিছত কণ্টিনিউ নেক্সটত ক্লিক কৰি দিব। নেক্সটত ক্লিক কৰি দিয়াৰ লগে লগে আপোনাৰ মোবাইল নম্বৰ আৰু লাগিব, তো পেন কাৰ্ড পেন কাৰ্ডটো আপোনাৰ কনফাৰ্ম হ'ব।
তাৰপিছত আপোনাৰ বেংক ডিটেইলছ দিব লাগিব আপোনাৰ যিটো বেংক আপুনি পইচা ৰিচিভ কৰিব সেই বেংকটো আপুনি ইয়াতে দিব লাগিব নম্বৰটো। তো দিয়াৰ পিছত আপোনাৰ একাউণ্টত 1 টকা সোমাব কনফাৰ্ম মানে আপোনাৰ এখন এক্টিভ আছে নে নাই একাউণ্টখন। তাৰপিছত আপোনাৰ চামাৰী ডিটেইলছ দেখুৱাব। তো তাৰপিছত আপুনি এবাৰ চেক কৰি ল'ব সম্পূৰ্ণ ঠিক আছে নে নাই। তাৰপিছত ছাবমিট বাটনটোত ক্লিক কৰি দিব। তো বন্ধুসকল তাৰপিছত আপুনি ছাবমিট কৰি দিয়াৰ পিছত আপোনাৰ গুগল পে' ফৰ বিজনেছ ছাবমিট হৈ যাব। তাৰপিছত এদিন 2 দিন সময় ল'ব। সময় লোৱাৰ পিছত আপোনাৰ এটা কল কৰিব লাগিব আপোনাক ছেটিঙত গৈ, ঠিক আছে। তো ভেৰিফিকেশ্যন এটা হ'ব, হোৱাৰ পিছত আপুনি আপোনাৰ QR কোড আপুনি পাই যাব। তো আজি ভিডিঅ'টো যদি ভিডিঅ'টো ভাল লাগিছে লাইক কৰি দিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। আজিলৈ ইমানে, জয় অসম।